অভিষেক অপমান রামদেৱৰ। ওবিসি সম্পর্কে রামদেৱর অপমানসূচক মন্তব্য। রামদেৱর বিরুদ্ধে জাঙর খাই উঠিল ওবিসি। ব্যবসায়িক লোকসানের ভয়ত পাভলুটি মারিলে রামদেৱে। প্রথমে চাওক বাবা রামদেৱর এই ভিডিওটো। ভিডিওত রামদেৱে নিজের জাতি ধর্মর বর্ণনা করে পরিচয় দাঙি ধরেছে। রামদেৱর মতে তেওঁর মূল গোত্র ব্রহ্মগোত্র। তেওঁ দাবি করা মতে রামদেৱ অগ্নিহোত্রী ব্রাহ্মণ। ইয়ার পাছতেই তেওঁ কয় যে ভোলে বাবাজী আপুনিতো ওবিসি হয়, ওবিসিয়ে এনেকুৱা তেনেকুৱা কৰায়। মন কৰিবলগীয়া যে ভোলে বাবা বুলি হিন্দু সমাজে ভগবান শিৱক আখ্যা দি আহিছে, সেয়ে বহুতে দাবী কৰিছে যে ওবিসিৰ লগতে ভগবান শিৱকো অপমান কৰিছে রামদেৱে। ভগবানৰো জাতিকুল বিচাৰ কৰিছে যোগগুৰু রামদেৱে। মেৰা মূল গোত্ৰ হে ব্ৰহ্ম গোত্ৰ, আৰু মই হওঁ अग्निहोत्री, अग्निहोत्री ब्राह्मण हूं मैं। हाँ बोलो बाबा जी, आप तो ओबीसी हो, ओबीसी वाले ऐसी तैसी कराए। मैं हूं अग्निहोत्री ब्राह्मण, मैं हूं वेदी ब्राह्मण, मैं हूं द्विवेदी ब्राह्मण, मैं हूं त्रिवेदी ब्राह्मण और मैं हूं चतुर्वेदी ब्राह्मण। चार वेद मैंने पढ़े। ভগবানৰ জাতিকুল বিচাৰ কৰি মন্তব্য আগবঢ়োৱা এই ভিডিঅ' ভাইৰেল হৈ পৰাৰ পাছতেই বিভিন্নজনে মন্তব্য আগবঢ়ায় বাবা রামদেৱৰ বিৰুদ্ধে। কেৱল বাবা রামদেৱেই প্ৰবল সমালোচনাৰ সন্মুখীন হোৱা নাছিল, এই প্ৰভাৱ পৰিছিল রামদেৱৰ কোম্পানী পতঞ্জলীৰ ওপৰতো। ওবিসি সম্প্ৰদায়ৰ লোকে পতঞ্জলীৰ সামগ্ৰী বয়কট কৰাৰো হুংকাৰ দিছিল। রামদেৱৰ ব্যৱসায়িক সাম্ৰাজ্যৰ সম্ভাৱ্য আক্ৰমণৰ উমান পাই এইবাৰ সুৰ সলনি কৰিলে যোগগুৰুগৰাকীয়ে। এবার সুর সলনি করে কলে ওবিসি সম্প্রদায়ের কথা কোয়া না, কৈছিল ওএসির কথা। ओएसी तो वो तो उल्टा दिमाग का है, उसके बारे में क्या? तो पतंजलि बॉयकॉट का जो चला रहे हैं ऐसा देखो, ओएसी उसका उसके पूर्वजों का हमेशा देशद्रोही सोच रहा है, उसके बारे में हमको कोई गंभीरता से नहीं। सर ओबीसी, বাবা রামদেৱৰ এনে পাভলুটিৰ পাছতে তেওঁক সমালোচনা কৰিছে আসাদুদ্দিন ওৱেছে। ওৱেছে রামদেৱৰ ওপৰত অভিযোগ উত্থাপন কৰি কয় যে তেওঁ মূল বক্তব্যক বিকৃত কৰিছে। অল্ট নিউজৰ প্ৰতিষ্ঠাপক মহম্মদ জুবেইৰে এই সন্দৰ্ভত টুইট কৰি কয়, ব্যৱসায়ী যোগী রামদেৱে ওবিসি সম্প্ৰদায়ৰ বিৰুদ্ধে অপমানজনক মন্তব্য কৰে আৰু তেওঁৰ ভিডিঅ' ভাইৰেল হোৱাৰ পিছত আৰু মানুহে তেওঁৰ পতঞ্জলী সামগ্ৰী বৰ্জন কৰিবলৈ আৰম্ভ কৰাৰ পিছত তেওঁ ওবিসি নহয় ওএছিৰ বিৰুদ্ধে কথা কোৱা বুলি কৈ পলায়নৰ চেষ্টা কৰে। কাৰণ তেওঁ জানে যে ওএছিক গালিগালাজ কৰাত মানুহৰ কোনো আপত্তি নাই, কিন্তু ওবিসিক গালিগালাজ কৰাত আপত্তি আছে। বাবা রামদেৱৰ এনে পাভলুটি আৰু ওবিসি সম্পৰ্কে কৰা অপমানসূচক মন্তব্যই এতিয়া সামাজিক মাধ্যমত যথেষ্ট চৰ্চা লাভ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।